হিৰ, এই চুলিকেইডাল কাটি আহোঁ নেকি, বহুত কিবা জাবৰ জাবৰ লাগিছে। পাৰে কাটি গ'ল, যাবি বৰ কাটি দীঘল গৈছে। তই কাটিবি, তই কাটিবি, মই নেকাটো। ফেচে অফিচিয়েল কৰি বিষ্ণু ফোন কৰিছে। বিষ্ণু, বিষ্ণু, তোমাৰ তাত চুলি কাটিব আৰু ফেচিয়েল কৰিব পৰা যাব নেকি? মজা ৰে, এনেকুৱা টাইমত তুমি ফোন কৰিছা নহয়। দিয়া দিয়া, গৈ আছো। তোমাৰ হেৰি এই পাৰ্লাৰখনৰ হেৰিটো ক'ত আছে, এড্ৰেছটো? এড্ৰেছটো হোৱাটছআপ কৰি দিয়া। ঠিক আছে, গৈ আছো, গৈ আছো, গৈ আছো। মজা, মই ভাবি আছিলো তেনেকুৱা টাইমিং ৰে। তো বিষ্ণু মানে শিৱসাগৰত আছো আৰু বিষ্ণুৰ এখন পাৰ্লাৰ আছে, ভাবি আছিলো তাতে যাওঁ। চলা টাইমিং কিন্তু দেই। আৰু তাৰ পাছত আধা ঘণ্টাৰ পিছতেই শিৱসাগৰত থকা বিষ্ণুৰ পাৰ্লাৰ পালোগৈ। বিষ্ণুৰ পাৰ্লাৰখনৰ নাম হৈছে S9। বিষ্ণুৰ পাৰ্লাৰত সোমাই লগ পালোঁ ডিজিটেল ক্ৰিয়েটৰ ভাস্কৰ দত্তক। মনটো ভাল লাগি গ'ল। শিৱসাগৰৰ যুৱক এয়া বিষ্ণু। বিষ্ণুৰ পাৰ্লাৰলৈ যোৱাৰ লগে লগে এখন গামোচাৰে আদৰণি জনালে। কথা পাতিছিলোঁ যে মানে হোটেলত থাকোঁতে মন গ'ল চুলি আৰু অকণমান কিবা কিবি ভাল কৰিবলৈ। সেই সময়তে আহিলে বিষ্ণুৰ ফোনটো। আৰু বিষ্ণু কোন মই চিনাকি কৰি দিছোঁ, এয়া হৈছে বিষ্ণু। নমস্কাৰ। নমস্কাৰ। বিষ্ণুৱে যে এনেকুৱা এখন চেলুন খুলিলে S9, মানে ইউনিছেক্স বিউটি পাৰ্লাৰ, তো কথাটো গম পাই ভাল লাগিল, মজা লাগিল। থেংক ইউ, থেংক ইউ। আৰু আপুনি অহাৰ বাবে বিশেষভাৱে ধন্যবাদ। ধন্যবাদ। শিৱসাগৰলৈ আহি আপুনি মোৰ পাৰ্লাৰত বিশেষভাৱে একদম আহিম আহিম। আৰু বিষ্ণুৰ ষ্টাফ এয়া, তো সকলোৰে নাম কেইটা জানো? ময়ো আইনাত ওলাই আছো। আপোনাৰ ঘৰ? গোৱালপাৰা। গোৱালপাৰা, নামটো কওক। মোৰ নাম আনছ হয়। আনছ, এইফালে বহুতে কয় নহয় অসমীয়া ল'ৰাই চুলি কাটিব নাজানে। আচলতে মই সেইটো কাৰণে সকলোকে আহ্বান জনাওঁ যে অসমীয়া ল'ৰাই কৰিব নোৱাৰা কাম একো নাই। আৰু বিশেষভাৱে আজি মোৰ ইয়াত যোন যিজনে চুলি কাটে তেখেতো এজন অসমীয়া, আৰু মোৰ প্ৰতিজন ষ্টাফে অসমীয়া হয়। আৰু মোৰ এটা সপোন আছে যে মোৰ নিজৰ লগতে মই আৰু কেইজনমান নিবনুৱা বা যুৱকসকলক যাতে বা যুৱতীসকলক সংস্থাপন দিব পৰা এটা সপোন আছিলে, আৰু সপোন পূৰণৰ উদ্দেশ্যে আজি মই পাৰ্লাৰখন খুলিছিলোঁ। খুব ভাল। বিষ্ণুৱে সংগঠনো কৰে, অসমীয়া যুৱ মঞ্চ, সকলোতো গমেই পায়, আৰু সংগঠন চলাই নিজে ব্যৱসায়ো আৰম্ভ কৰিছে, তাতকৈ ভাল খবৰ কি হ'ব পাৰে? বহুতে কয় যে সংগঠন কৰি ক'ৰবাত দাবি ধমকি দি বা এনেধৰণে, এনেকুৱা আচলতে এনেকুৱা নহয়। আমিও কষ্ট কৰা মানুহ, আমি কষ্ট কৰি দুপইচা অৰ্জন কৰি আমি নিজৰ লগতে বেলেগকো পৰিয়াল দুটা পোহপাল দি আমি চিন্তা চৰ্চা কৰোঁ, আৰু আমি কাম কৰিয়েই খাব লাগিব জীৱনটো যিহেতু। গতিকে সকলোৱে কষ্ট কৰিলে কষ্টৰ ফল সকলোৱে পাব। ৰাইট। আৰু এইখনে হৈছে S9। ষ্টাফ কিমান আছে? ষ্টাফ বৰ্তমান মোৰ চাৰিগৰাকী আছে। আৰু মোৰ কিবা কাম থাকিলে নে আছে, তাকো বহি দিওঁ মই। থেংক ইউ। আৰু ভালে আছা? ভালে আছোঁ। বহুত দিনৰ মূৰত লগ পালোঁ। আপোনাকো বহুত দিনৰ মূৰত লগ পাইছোঁ। অকণমান যা চুলি কিনা মোৰ চাইড চাইড কেইটা কালাৰ চলাই মই চিম্পুল কৰি তাক ক্লিনিকৰ কাৰণে ঘূৰি ফুৰি আছোঁ। চুলি কাটিলোঁ, ফেচিয়েল কৰিলোঁ, সময়বোৰ কেনেকৈ পাৰ হৈ গ'ল গমেই নাপালোঁ। নিজকে অকণ ভাল লগা নিচিনাই লাগিল, ফ্ৰেছ ফ্ৰেছ লাগিল। এয়া হৈছে S9, আৰু এয়া হৈছে S9ৰ পৰিৱেশ, আৰু এয়া হৈছে বিষ্ণু। বিষ্ণু শিৱসাগৰৰ যুৱক, অসমীয়া যুৱ মঞ্চৰ এগৰাকী সক্ৰিয় কৰ্মী। নিজে স্বাৱলম্বিতাৰ পথ বাছি লোৱাৰ উপৰি দুই এজনক সংস্থাপনো দিছে বিষ্ণুৱে। ইয়াকে কয় অসমীয়া।